নমস্কাৰ সাকসেছ পৰিয়ালৰ অন্যটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। এই পৃথিৱীত সকলোৱে আমি বিচাৰো যে সকলোৱে আমাক ভাল পাওক, আমাৰ লগত কথা পাতক বা আমাৰ লগত থাকক। কোনো মানুহে এটো নিবিচাৰে বা আশা নকৰে যে তেওঁক বেয়া পাওক বা তেওঁৰ লগত নাথাকক বা তেওঁৰ পৰা আঁতৰি থাকক। কিন্তু এনেকুৱা কিয় হয় যে কিছুমান মানুহকে মানুহে ভাল পায় আৰু কিছুমান মানুহক সকলোৱে বেয়া পায়। আমাৰ অভ্যাসে আমাৰ পৰিচয়। কিছুমান এনেকুৱা অভ্যাস থাকে মানুহৰ যিবোৰে সকলো মানুহকে আকৃষ্ট কৰে। আজি ভিডিঅ'টোৰ জৰিয়তে সেইখিনি কথাকে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰম্ভ কৰোঁ আহক। ফাৰ্ষ্ট কথাটো হ'ল আমি কেতিয়াও আন মানুহৰ দুৰ্বলতা বা বেয়া কথাবোৰ বা তেওঁলোকক ক্ৰিটিচাইজ কৰিব নালাগে। যিজন মানুহে সদায় বেলেগৰ দুৰ্বলতা বা বেয়া কথাবোৰকে কৈ থাকে তেনে লোকক কোনেও ভাল নাপায়। আপুনি নিজকে এবাৰ ভাবি চাওক, আপোনাক কোনোবাই কাৰোবাৰ দুৰ্বলতাখিনিৰ কথা কৈছে বা আপোনাৰে বেয়া গুণৰ কথা কৈছে, আপোনাৰ ভাল লাগিবনে সেই ব্যক্তিজনক? নিশ্চয় নালাগে। যদি আপোনাৰ ভিতৰত এনেকুৱা অভ্যাস আছে তেতিয়াহ'লে এৰিবলৈ চেষ্টা কৰক। কিছুমানে কয় যে মইতো তেওঁৰ ভালৰ বাবে কৈছিলোঁ। যদি কাৰোবাৰ ভালৰ বাবে তেনেকৈ ক'বলগীয়া হয়ও তেতিয়াহ'লে প্ৰথমতেই নিজকে এবাৰ সোধক যে তেওঁ সেইবিলাক শুনিবলৈ প্ৰস্তুত আছেনে? কেৱল মাত্ৰ বুদ্ধিমানজনেহে আপোনাৰ কথা শুনিব বা বুজি পাব। সকলোকে শুধৰাবলৈ নাযাব। মানুহৰ দুৰ্বলতা বা অসফলতাৰ ওপৰত চকু দিয়াতকৈ ভাল গুণ বা সফলতাসমূহৰ ওপৰত চকু দিয়ক। দ্বিতীয় কথা হ'ল যিসকল মানুহ সৰু সৰু কথাৰ বাবে খং কৰিবলৈ লয় বা কৰে তেওঁলোকক কোনেও ভাল নাপায়। যিসকল মানুহ শান্ত আৰু হাঁহি ফূৰ্তিকৈ থাকে, তেনেকুৱা স্বভাৱৰ হয়, তেওঁলোকক সকলোৱে ভাল পায় আৰু তেওঁলোকে সকলোকে আকৰ্ষণ কৰিব পাৰে। যিজন মানুহে প্ৰত্যেক কথাতে খং কৰে তেওঁলোকৰ পৰা সকলো মানুহে আঁতৰত থাকিব বিচাৰে। সেইবাবে প্ৰত্যেক কথাকে মনত বহাই নথ'ব। প্ৰত্যেক কথাতে অভাৰ ৰিয়েক্ট নকৰিব। যেতিয়া আপুনি শান্ত আৰু সুখী হৈ থাকিব তেতিয়া আপোনাৰ বাবে আন 10জনো শান্ত আৰু সুখী হৈ পৰিব আৰু ইয়াৰ বাবেই মানুহ আপোনাৰ ওচৰলৈ আকৰ্ষিত হ'ব। 3 নম্বৰ পইণ্টৰ মতে আমি মানুহক আকৰ্ষণ কৰিবলৈ হ'লে আমাৰ ভিতৰত এটা হেল্পিং নেচাৰ থাকিব লাগিব। যিজন মানুহে অন্য মানুহৰ বিপদত সহায় কৰে তেওঁক সকলোৱে ভাল পায়। এজন মানুহ যি চেলফিছ হয়, যিয়ে কেৱল নিজৰ বিষয়ে ভাবে, আৰু দ্বিতীয়জন যিয়ে সকলোকে সহায় কৰে, সদায় সেইজন মানুহকে ভাল পাব যিয়ে সকলোকে সহায় কৰে। আচাৰ্য চাণক্যৰ মতে পৃথিৱীৰ আটাইতকৈ দামী সম্পত্তি ধন নহয়, পৃথিৱীৰ আটাইতকৈ দামী সম্পত্তি হ'ল ভাল বন্ধুৰ সংগ। যেতিয়া ব্যক্তি এজন হেল্পিং নেচাৰৰ হয় তেতিয়া মানুহেও তেওঁৰ লগত থকাটো বা কণ্টেক্টত ৰখাটো তেওঁক পচন্দ কৰে, কাৰণ বিপদৰ সময়ত তেওঁৰ সহায় নিশ্চয় পাব। আৰু তেনেকুৱা এটা যদি নেচাৰ আমাৰো থাকে তেতিয়াহ'লে আমাৰ ওচৰতো মানুহৰ ভিৰ হ'ব আৰু সকলোৱে আমাক ভাল পাব। 4 নম্বৰ পইণ্টৰ মতে কেতিয়াও আমি অতি সোনকালে একশ্যন ল'ব নালাগে। যিসকল লোকে বহুত সোনকালে একশ্যন লৈ লয়, লাগিলে কথাটো নিজ কাণেৰে নুশুনকেই তেওঁলোকে পিছত বহুত পস্তাবলগীয়া হয়। এনে লোকে মানুহৰ ওপৰত বহুত সোনকালে বিশ্বাস কৰি লয় আৰু সন্দেহো বহুত সোনকালে কৰি লয়। এই দুৰ্বলতাৰ বাবে তেওঁলোকৰ ওপৰত কোনেও বিশ্বাস নকৰে। সকলোৱে ভাবিব ধৰে যে এওঁৰ ওপৰত বিশ্বাস কৰিব নোৱাৰি, বিশ্বাসৰ এওঁ যোগ্যই নহয়। যদি আপুনি বহুত সোনকালে একশ্যন লৈ লয় যিকোনো কথাৰে তেতিয়াহ'লে আপুনি কেতিয়াও ভাল সম্বন্ধ মানুহৰ লগত গঢ়িব নোৱাৰে। সকলোৰে প্ৰিয় হ'বলৈ অলপ ধৈৰ্য ধৰিবলৈ শিকক। যেতিয়ালৈকে যিকোনো কথাৰ সম্পূৰ্ণ সত্য আপুনি নাজানে তেতিয়ালৈকে জল্দাজল্দিত যিকোনো ডিচিশ্যন নল'ব বা যিকোনো কথাৰে ৰিয়েকশ্যন নিদিব। 5 নম্বৰ পইণ্টৰ মতে আমি সকলো মানুহকে তেওঁলোকৰ কামৰ বাবে ক্ৰেডিট দিয়াটো উচিত, অৰ্থাৎ তেওঁলোকৰ যোগ্য মূল্যটো দিয়াটো উচিত। যেতিয়ালৈকে আমি মানুহক তেওঁলোকৰ কামৰ বাবে মূল্য দিব নোৱাৰোঁ বা নাজানো তেতিয়ালৈকে মানুহে কেতিয়াও আমাক ভাল নাপাব বা তেওঁলোকৰ হৃদয়ত আমাৰ প্ৰতি স্পেচিয়েল ঠাই নাথাকিব। ইয়াত মূল্যৰ কথা পইচাৰ কথা কোৱা হোৱা নাই। মূল্য পইচাৰ উপৰিও মুখেৰেও এপ্ৰিচিয়েট কৰি যিকোনো কামৰ দিব পৰা যায়।
যদি কোনোবাই আমাৰ বাবে অলপমানো কৰে তেতিয়াও আমি তেওঁলোকক এপ্ৰিচিয়েট কৰিব লাগে। আমাৰ বাবে সৰু হ'ব পাৰে বা অলপমান সহায় হ'ব পাৰে, কিন্তু যিজনে কৰিছে সেই কৰোতাজনৰ বাবে সেইটো বহুত ডাঙৰ কথা হ'ব পাৰে। যদি আমি তেওঁক একোৱেই নকওঁ তেতিয়াহ'লে সন্মুখৰজনে ভাবিব যে তেওঁৰ ওচৰত আমাৰ কোনো মূল্যই নাই। সেইবাবে যদি আমি বিচাৰোঁ যে সকলোৱে আমাক ভাল পাওক, তেতিয়াহ'লে মানুহৰ সৰু সৰু কামৰ বাবেও ক্ৰেডিট দিবলৈ শিকক, তেওঁলোকক মূল্য দিবলৈ শিকক। লাগিলে মুখেৰে এষাৰ ভাল কথাকে কওক, কিন্তু মূল্য অৱশ্যেই দিয়ক। ইয়াৰ পিছৰ পইণ্টটোৰ মতে যিজন মানুহে বেছি কথা কয় তেওঁক কোনেও ভাল নাপায়। এবাৰ ভাবি চাওক, সন্মুখত যদি তেনেকুৱা এজন ব্যক্তি আপোনালোকে কল্পনা কৰক প্ৰথমতে, আৰু কেনেকুৱা লাগিব আপোনালোকে ভাবক। নিশ্চয় বৰ হ'ব, কেতিয়া যাই লাগিব। আমি সদায় কথা কমকৈ ক'ব লাগে আৰু শুনিব বেছিকৈ লাগে। এনেকুৱা মানুহৰ ওচৰতহে মানুহৰ ভিৰ থাকে বা তেওঁলোকক সকলোৱে ভাল পায়। কথা বেছি কোৱা মানুহ কাৰো প্ৰিয় হ'ব নোৱাৰে। সেইবাবে কমকৈ কওক, বেছিকৈ শুনক। ইয়াৰ পিছৰ পইণ্টটোৰ মতে আমি সদায় ৰহস্যময় হৈ থাকিব লাগে। আচাৰ্য চাণক্যই তেওঁৰ চাণক্য নীতিত কৈছিল যে মানুহে নিজৰ ৰহস্যৰ কথা কেতিয়াও ক'ব নালাগে। যিমান ৰহস্যৰে আবৃত হৈ থাকিব সিমানেই মানুহে আপোনাৰ বিষয়ে জানিবলৈ ইচ্ছুক হ'ব। কিছুমান এনে মানুহো আছে যিয়ে নিজৰ সম্পূৰ্ণ কথা খুলি কৈ দিয়ে। এনেকুৱা মানুহ কেতিয়াও স্পেচিয়েল হ'ব নোৱাৰে। নিজকে মিষ্টেৰিয়াছ কৰি ৰাখক, ৰহস্যময় কৰি ৰাখক, যাতে মানুহে আপোনাক জানিবলৈ আগ্ৰহী হৈ থাকে। ইয়াৰ পিছৰ পইণ্টটোৰ মতে কেতিয়াও জোখতকৈ বেছি নাখাব। যিসকলে সদায় জোখতকৈ বেছি খায় তেওঁলোক হাঁহিৰ পাত্ৰ হয়েই। যিসকলে বেছি খায় তেওঁলোকৰ ওচৰত এটা ভাল শৰীৰ নাথাকে। এনে মানুহৰ নিজৰ চকুতে অলপ তলত থকা যেন অনুভৱ হয়। সেইবাবে যদি আপুনি মানুহৰ ভিৰৰ মাজত থাকে তেতিয়া নিজৰ ডায়েটৰ ওপৰত ধ্যান ৰাখক আৰু বেছি খোৱাৰ অভ্যাসৰ পৰা বাচক। ইয়াৰ পিছৰ পইণ্টটো হৈছে নিজৰ আপোনসকলক সেই বিশেষ দিনটোত উইচ কৰা। জন্মদিন হওক, এনিভাৰ্চাৰী হওক বা যিকোনো তেনেকুৱা বিশেষ দিনবিলাকত যদি আমি আমাৰ ফেমিলি মেম্বাৰবিলাকক সেই স্পেচিয়েল দিনত মনত পেলাওঁ বা এটা উইচ কৰোঁ, তেতিয়াহ'লে সেই এবাৰ ফোন কৰা বা এবাৰ মাত এষাৰ দিয়াতে আপোনালোকে বহুত স্পেচিয়েল হৈ পৰিব তেওঁৰ বাবে। কাৰণ সেই দিনটোত তেখেতসকলে উইচ কৰিলে বহুতেই ভাল পায় আৰু আনন্দ পায়। গতিকে তেনেকুৱা দিনত যদি আমি তেওঁলোকক উইচ কৰোঁ তেতিয়াহ'লে আমি সদায় তেওঁলোকৰ মনত থাকিম আৰু আমিও এটা স্পেচিয়েল জেগা তেওঁলোকৰ মাজত বনাই ল'ম। শেষৰ পইণ্টটোৰ মতে আমি নিজকে ভাল কৰিব লাগিব। কথাতে কয় যে যি দেখা যায় সেয়াই বিকি যায়। আমি কেনেকুৱা দেখোঁ তাৰ পৰাই আমাৰ বিষয়ে মানুহে ৰায় দিয়ে। আমি কেনেকৈ কথা পাতোঁ, খোজ কাঢ়োঁ, আমাৰ সাজ সজ্জা পৰিস্থিতি অনুযায়ী মিলিছেনে নাই ইত্যাদি। এজন ৰজাৰ পৰিচয় কি? তেওঁৰ লগত কেতিয়াও ৰাজ্যখন লৈ নুফুৰে, কিন্তু তথাপিতো তেওঁৰ চাল চৰণ, তেওঁৰ সাজ সজ্জা, তেওঁৰ ব্যৱহাৰ আদিৰ পৰাই আমি তেওঁক সহজেই চিনি পাওঁ। ঠিক সেইদৰে এজন ড্ৰাইভাৰৰ চিনাকি কি? এজন ব্যৱসায়ীৰ পৰিচয় কি? এজন শিক্ষকৰ পৰিচয় কি? তেওঁলোকৰ চাল চলন, কথা বতৰা, সাজ সজ্জা, ব্যৱহাৰ এইবোৰৰ পৰাই আমি তেওঁলোকক চিনি পাওঁ। আমি কেনেকৈ মানুহৰ আগত নিজকে প্ৰকাশ কৰোঁ ই বহুতেই প্ৰভাৱ পেলায়। যদি আমি নিজকে দুখত থকা ভাগৰুৱা হিচাপে প্ৰকাশ কৰোঁ তেতিয়াহ'লে মানুহে আমাক তেনেকুৱাই ৰায় প্ৰদান কৰিব। আৰু নিজকে যদি ভালকৈ প্ৰেজেণ্ট কৰোঁ তেতিয়াহ'লে সকলোৱে আমাক ভাল পাব। এতিয়া আমাৰ ওপৰত নিৰ্ভৰ কৰিব যে আমি কেনেকৈ মানুহৰ ওচৰত নিজকে প্ৰকাশ কৰোঁ, ভালকৈ নে বেয়াকৈ। ভিডিঅ'টো ইমানখিনি আছিলে। আপোনালোকৰ যদি ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ কিবা মন্তব্য জনাবলগীয়া থাকিলে কমেণ্টত লিখিব। আপোনালোকৰ বহুমূলীয়া সময়কণ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ।